ইওয়ান পল্লৱী কিচেন সকলোকে স্বাগতম জানাইছো। আজি মই আমলা মুৰাব্বা বনাম, তাৰ কাৰণে মই 200 গ্ৰামমান লৈছোঁ আমলখি। তাৰ আগতে মই মুৰাব্বা বনোৱাৰ আগত মই আমলখিখিনি এখন কাটা চামুচ লৈ এনেকৈ অলপ খুচি খুচি ল'ব লাগিব। গোটেইকেইটা মই এনেকৈয়ে ল'ম। ফাৰ্ষ্টতে অলপমান পানী গৰম কৰি ল'ম। ফাৰ্ষ্টতে পানীখিনি ভালকৈ উতল এটা অহাৰ পিছত মই আমলখিখিনি দিম ইয়াত। দিলে মই এই আমলখিখিনি ইয়াত দি দিম। অলপ টাইমৰ কাৰণে বইল কৰিম, এইখিনি বেছি টাইমৰ কাৰণে মই নকৰোঁ। 5 মিনিটৰ কাৰণে কৰিম এইখিনি বইল। হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিম আৰু এইখিনি মই এঘণ্টাৰ কাৰণে কভাৰ কৰি থ'ম। এঘণ্টাৰ পিছত দেখুৱাই আছোঁ আপোনালোকক। বোলে এঘণ্টা এইখিনি এতিয়া মই টুকিম, পানীখিনি ভালকৈ শুকাবলৈ দিম। আধা ঘণ্টাৰ পিছত মই বনাম মুৰাব্বাটো। বনাবৰ কাৰণে মই 2 কাপে চেনি 1 কাপ লৈছোঁ আৰু মই পানী 1/2 কাপ দিম। পানী 1/2 কাপমান দিছোঁ আৰু ইয়াতে মই ইলাচি 3টামান খুন্দি দিম। ইলাচি 3টা দি দিছোঁ ইয়াতে। ভালকৈ উতলটো আহিবলৈ দিম, লৰাই থাকিম। চেনিখিনি ভালকৈ গলিব লাগিব। এতিয়া ইয়াতে আমলখিখিনি দি দিম। 1/2 ঘণ্টাৰ কাৰণে মই এইখিনি বইল কৰিম। গেছটো চিমত থ'ম অলপমান। আৰু কভাৰ কৰি থৈ দিছোঁ, মাজে সময়ে মই চেক কৰি থাকিম। আৰু 10 মিনিটমান লাগিব মোৰ হ'বলৈ। এতিয়া মই এইখিনি 2 ঘণ্টাৰ কাৰণে কভাৰ কৰি থৈ দিম। গেছটো অফ কৰি দিওঁ। 2 ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ। আমলা মুৰাব্বাখিনি হৈ গ'ল। আপোনালোকে এনেকৈ এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন, খাই বহুত ভাল লাগে। ঘৰত সহজে বনাব পাৰি। এটা মই ভাঙি দেখুৱাইছোঁ আপোনালোকক, বহুত চফ হয়। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব। যদি মোৰ আমলা মুৰাব্বা ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব, ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু যোনে যোনে চাই আছে ছাবস্ক্ৰাইব কৰিব, ছাইডত থকা বেল আইকনটো ক্লিক কৰিব, তেতিয়াহে নতুন ভিডিঅ'বোৰ পাই থাকিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ।